ভণ্টি। অঁ হ'ব দে, যাম দে মই। ঠিক আছে দে ভণ্টি। অ' কি হে মাধৱ, আজি ইমান ফুটিত থকা যেন লাগিছে। নহয় ছাৰ, এই ভনীজনীক ফোন এটা কৰি আছিলোঁ দিয়ক। তাতে গ'লেও ৰাখি বন্ধনো আহি আছে, ভনীজনীৰ হাতেৰে ৰাখি এডালো পিন্ধিবলৈ পাম। মনটো কিবা ফূৰ্তি ফূৰ্তি লাগি আছে ছাৰ। গুড, অতি সুন্দৰ। পৃথিৱীৰ ভিতৰত যদি সবাতোতকৈ পবিত্ৰ সম্পৰ্ক আছে, সেইটোৱে হৈছে এই ককায়েক ভনীয়েকৰ সম্পৰ্কটো। হয় দিয়ক ছাৰ। তোমাৰ যে নিজৰ ভনীজনীৰ প্ৰতি ইমান মৰম চেনেহ আছে, সেয়া জানি মোৰ খুব ভাল লাগিছে মাধৱ। বাৰু তুমি এতিয়া ৰোৱা, মই ফটকৰি ছোৱালীজনীক স্কুলৰ পৰা থৈ আহিছোঁ, ৰবা। মামা, ৰক্ষাবন্ধন মানে কিনো? ৰাখী বন্ধন মানে হৈছে ৰক্ষাৰ এটা কবচ। কিন্তু এই ৰাখী মানুহে কিয় পিন্ধাইনো? ৰাখী মানুহে কিয় পিন্ধাই মই তোমাক কৈ আছো, শুনা। ভগৱান শ্ৰীকৃষ্ণৰ এজনী ভনীয়েক আছিলে, আৰু নাম আছিল তাইৰ দ্ৰৌপদী। এদিনাখন এই শ্ৰীকৃষ্ণই হাতত দুখ পাইছিলে, যাৰ ফলত কৃষ্ণৰ হাতৰ পৰা কিছু তেজ ওলাইছিলে। আৰু শ্ৰীকৃষ্ণৰ এনে অৱস্থা দেখাৰ পিছত দ্ৰৌপদীয়ে কি কৰিছিল জানানে? দ্ৰৌপদীয়ে লগে লগে নিজৰ পিন্ধা শাৰীৰ আচল ফালি শ্ৰীকৃষ্ণৰ হাতত বান্ধি দি ভনীয়েকৰ দায়িত্ব পালন কৰিছিলে। আৰু তেতিয়াৰ পৰাই ভগৱান শ্ৰীকৃষ্ণয়ো দ্ৰৌপদীৰ ওচৰত প্ৰতিজ্ঞাবদ্ধ হৈছিলে যে আজিৰ পৰা তুমি যেতিয়াই বিপদত নপৰা কিয়, মই তোমাৰ ওচৰত ৰক্ষা কবচ হৈ থিয় দিম। আৰু তেতিয়াৰ পৰা বৰ্তমানলৈকে পৃথিৱীৰ প্ৰত্যেকজন ককায়েকে হৈছে নিজৰ ভনীয়েকজনীৰ বাবে একো একোটা ৰক্ষা কবচ। আৰু এই ৰাখি হৈছে এই ককায়েক ভনীয়েকৰ মাজৰ এই পবিত্ৰ সম্পৰ্কটোৰ এটা প্ৰতীক। অ' আচ্ছা। অ' কি হে মাধৱ, আজিতো তুমি ঘৰত যোৱা কথা আছিলে। ছুটি নাপালোঁ ছাৰ। চেহ, কথাটো বৰ বেয়া হ'ল নহয়। দুখ মোৰ সেইটো কাৰণে লগা নাই অ' ছাৰ, দুখ মোৰ এইটো কাৰণে লাগিছে, এইবাৰো ভনীজনীৰ মৰমৰ অবিহনে মোৰ হাতখন তেনে খালী হৈ ৰ'ব ছাৰ। একো নাই, দুখ নকৰিবা দিয়া। এইবাৰহে যাবলৈ নাপালা, নেক্সট টাইম যাবা দিয়া। আৰু তেতিয়াৰ পৰা বৰ্তমানলৈকে পৃথিৱীৰ প্ৰত্যেকজন ককায়েকে হৈছে নিজৰ ভনীয়েকজনীৰ বাবে একো একোটা ৰক্ষা কবচ। আৰু এই ৰাখি হৈছে এই ককায়েক ভনীয়েকৰ মাজৰ এই পবিত্ৰ সম্পৰ্কটোৰ এটা প্ৰতীক। দুখ মোৰ সেইটো কাৰণে লগা নাই অ' ছাৰ, দুখ মোৰ এইটো কাৰণে লাগিছে, এইবাৰো ভনীজনীৰ মৰমৰ অবিহনে মোৰ হাতখন তেনে খালী হৈ ৰ'ব ছাৰ। গাৰ্ডাংকুল, চাওঁ তোমাৰ হাতখন দিয়াচোন। মাজনী, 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 দেৰা ৰে ৰা,
মনবিলাক অপৰিষ্কাৰ হলে কেতিয়াবা তেজ মঙহৰ সম্পৰ্কবিলাকো পৰ হৈ পৰে, কিন্তু হৃদয়খন সুন্দৰ আৰু নিকা হলে পৰজনো কেতিয়াবা আপোন হৈ পৰে।